বন্ধু অকল ওয়েলকাম টু আমিনুল ব্লক। আমাৰ পানী পানী মানে বহুত পানী হৈছে, তাতে মাছ মাৰিবলৈ যাইছোঁ, চাই থকা। আৰু মাছ মাৰি আছোঁ, বহুত বহুত ডাঙৰ মাছ আহিছে, ফিচাৰীত মাছ মাৰি মাৰিব যাইছোঁ, চাই থকা। এইখানি মাছ এয়া দেখুৱাইছোঁ, এই মাছ গিলা খানে হ'লে এইবিলাক এইবিলাক মাছ মই পাইছোঁ। মাছ মাৰি উঠিলোঁ মই, এতিয়া অলপমান ঠাণ্ডা লাগিছে, এইবিলাক মানে অলপ বৰি আছে, পানী উঠিলোঁ, এইখিনি জেগাত মই আছোঁ এতিয়া, অলপ ৰেষ্ট লওঁ, তাৰপিছত আৰু মাৰি মাৰোঁ। এইফালে আৰু মাছ মাৰি আছে, চাই থকা, বহুত বহুত ডাঙৰ মাছ পাই আছে, চাই থকা ভিতৰত সেইফালৈকে। এয়া এফালে চাওয়া, এয়া কিমান মাছ মারা মানুষ, বাপ দুনিয়ার মানুষ আছে, বহুত মানুষ আছে, আর বহুত মাছ আছে, কোটি এমন মানুষ আছে, বাপ দুনিয়ার ফিশারি মাছ, মাছে মাছ একেবারে। চাই থাকা ভিডিও শেষলৈকে, বহুত ভাল লগা ভিডিও হয়। চ্যানেলটো যিবিলাক ভিডিও সাবস্ক্রাইব কৰা নাই সাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো প্রেস কৰিব, নতুন নতুন ভিডিও নোটিফিকেশন পাই থাকিব। এফালে মাছ মারি আছে পুরা, একদম মাছ একদম চাওক, এইয়া মাছ পুরা একদম ফুলি পুরা মাছ মারি আছে, চিনে আপনাদের, এইয়া দুনিয়ার মাছে মাছ, পুরা ডাঙর ডাঙর মাছ। মই মারি উঠিলো পাঁচটামান পাছো, আর মই থৈ আহিলো মাছ, এইয়া চাও, চাই লওয়া, মার মার মারে মাছ, এ চাও মাছ মারা মানুষ কেমন পুরা একেবারে। মাছ দেখিছেনে পাচি, আৰু অলৰেডি ঘৰত থৈ আহিল পাঁচটামান, মানে কি হৈছে গোটা একদম পুৰা দিছে ৰাস্তা, পুৰা একদম পানী, এফালে পানী, মই পাঁচটা মাছ থৈ আহিলোঁ, দেখ আৰু লৈ আহিছোঁ, আৰু মাৰিব আছোঁ মই আজি মাছ, এই চাওঁ পুৰা একদম মাছ মৰা মানুহ, পুৰা একদম মাছ মৰা মানুহ, চাই লোৱা পুৰা মাছ, পুৰা মাছ মাৰি আছে পুৰা একদম, আৰু এইয়া চব মানুহ পুৰা একদম মাছ মাৰা পুৰা ব্যস্ত, পুৰা এফালে পানী চাওঁ, এফালে সাগৰ হৈ গৈছে একেবাৰে, এই চাওঁ আনছি পাচি পাশে কথা কান্দিব কেনে কেনে মার মার কেইটা বালি, কেইটা বালি, মাছ পালি না, কেইটা দে,
lekhna cha ajine jor kida patai Eksena, pura agam mas mara, pura mas mari ya saya udah agam mas saya mas dunia fishery masa sila, kemana fishery paling paling gisi, boleh sah, kita ay pura agam manu ya manu rasta tuh pura agam maru panit tol gisi, maru apa lagi kita ay mas mari ya saya udah dangan dangan mas pesen mau, kalau bawa mas mari kalau gue ta masan ya saya cuy, fisha, ya masan si dangar masan si, dangar. Ayo kasih sama bakra lagi. Oh, lenda ya. De. Apa lagi mas marai video tuh kalian kalau lagi sih komen kau jangan lupa channel tuh jadi lalu tuh subscribe kalau udah bell aja untuk press kode baju juga ini bye bye. Atau lo ketemu mobile terpani umum aja. Kalau ini no, atau lo di sini aja juga ini bye bye.